গোলাঘাটত দ্ৰুতগতিত বাঢ়িব ধৰিছে কোভিড-19 সংক্ৰমণ। গোলাঘাট জিলা কাৰাগাৰৰ 117গৰাকী কয়দী আৰু ইয়াৰ জেলৰ কৰ্মচাৰী দেখা গৈছে পজিটিভ। বৰ্তমান মই উপস্থিত আছোঁ গোলাঘাট জিলা কাৰাগাৰৰ মজিয়াত, যি গোলাঘাট এই কাৰাগাৰৰ 242গৰাকী লোকৰ কোভিড-19 পৰীক্ষা কৰা গৈছিল আৰু ইয়াৰে 117গৰাকী লোক কোভিড-19 পজিটিভ পোৱা গৈছে। মই বৰ্তমান এগৰাকী স্বাস্থ্য বিভাগৰ লেব ছিনিয়ৰ লেব টেকনিচিয়ান দেৱজিৎ লাহনৰ ওচৰত আছোঁ। মই তেওঁৰ পৰা জানিব খুজিম আজি কেনেধৰণে আজি পৰীক্ষা কৰা হ'ল, কিমানগৰাকী আজি পজিটিভ হ'ল আৰু এই টোটেল কিমান? আমি ধাৰাবাহিকভাৱে গোলাঘাট জেলত আমি সোৱাব কালেকশ্যন কৰি আছোঁ আৰু ইয়াৰ ভিতৰত আমি বৰ্তমানলৈকে 242জন আমি কয়দীৰ আমি সোৱাব কালেক্ট কৰিছোঁ। তাৰ ভিতৰত 125জনৰ পজিটিভ আহিছে আৰু তাৰ ভিতৰত এতিয়াও 200জন কয়দীৰ সোৱাব কালেকশ্যন কৰিবলৈ বাকী আছে। আজি আমি সোৱাব কালেকশ্যন কৰোঁতে 119জনৰ কৰিছোঁ, কৰাৰ পিছত আমাৰ 54জনৰ আমাৰ পজিটিভ আহিছে, 54জন কয়দীৰ পজিটিভ আহিছে। আমি এইটো দেখা পাইছোঁ যে ইয়াতে তেওঁলোকৰ মানে থকাৰ ব্যৱস্থাটোত অলপ মানে থকাৰ ব্যৱস্থাটোৰ অকণমান হেৰি, তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন নকৰাৰ বাবেই এনেকুৱা ধৰণৰ সামাজিক সংক্ৰমণ হৈছে বুলি আমি ভাবিছোঁ। আৰু এইটো যিটো কমিউনিটি স্প্ৰেড বুলি কোৱা হয়, তেওঁলোকে ডিষ্টেন্স মেইনটেইন নকৰাকৈ ধৰক একেখন বিচনাতে 4-5জন আছে, বহিছে, একেলগে আছে, গতিকে তেনেধৰণৰ এই বস্তুবিলাক মেইনটেইন নোহোৱাৰ বাবে তেওঁলোকে এনেকুৱা ধৰণৰ স্প্ৰেড হৈছে বুলি ভাবিছোঁ। সোৱাব পৰীক্ষা আৰু কিমানগৰাকী জেলৰ যি কৰ্মচাৰী বা কয়দী এনেকুৱা ধৰণৰ আৰু কৰিবলৈ বাকী আছে, ইয়াৰ ভিতৰত আৰু প্ৰায় 200জনমানৰ কৰিবলৈ বাকী আছে, প্ৰায় 500মান ইয়াতে হেৰি আছে কয়দী থাকিব লাগে। তাৰ ভিতৰতে এতিয়া 200জনমানৰ আমাৰ সোৱাব কালেকশ্যন কৰিবলৈ বাকী আছে। আমাৰ এই সোৱাব কালেকশ্যন কৰিবলৈ এতিয়াও হয়তো ইয়াৰ মাজত হয়তো আৰু কমেও 100ৰ ওচৰত পজিটিভ অহাৰ সম্ভাৱনা আছে। ইয়াৰ দেখা গৈছে যদি কোভিড ৰোগীসকল চিম্পটমিক নে কেনেধৰণৰ বা ইয়াত কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে, তেওঁলোকক ক'ত নিয়া হৈছে বা ইয়াত ইয়াত বুলি ইয়াত কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে? এতিয়া এইটো চিম্পটমেটিক গৰিষ্ঠ সংখ্যক এচিম্পটমেটিকে আছে, তাৰ মাজত কিছুমান চিম্পটমেটিক আমি ধৰা পৰিছে। যদিও তেওঁলোকক ইয়াতে অস্থায়ীভাৱে জিলা উপায়ুক্ত মহোদয়ে ইয়াতে ৰাখিবৰ বাবে তেওঁলোকক অস্থায়ীভাৱে এখন কোভিড হস্পিটেল নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিছে আৰু তাতে তেওঁলোকক ইয়াতে ৰখাৰ ব্যৱস্থা কৰিছে পজিটিভসকলক। হয়, জিলা কাৰাগাৰখন আমি এতিয়া সঁচাকৈ আমি ভাবিছোঁ যে জিলা কাৰাগাৰখন কোভিড বক্স হিচাপে এটা কোভিড বক্স হিচাপে এইটো পৰিগণিত হৈছে। এইটো জিলাখনৰ কাৰণে গোলাঘাট জিলাৰ বাবে অতি দুখবৰ। গতিকে আমি এটা কথা কৈছোঁ, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন নকৰিলে এনেধৰণে অৱস্থা হ'ব আমাৰ বাহিৰ জেলৰ বাহিৰৰ মানুহসকলৰ। গতিকে বজাৰ সমাৰ যাওঁতে বা বিভিন্ন ঠাইত ঘূৰোঁতে, সামাজিক অনুষ্ঠানত যাওঁতে সকলোৱে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন যদি কৰে, তেনেধৰণে তেওঁলোকে সামাজিক সংক্ৰমণৰ পৰা বাচি থাকিব বুলি ভাবিছোঁ। হয় হয়, গোলাঘাটত যি কোভিড-19 দ্ৰুতগতিত বৃদ্ধি পাব ধৰিছে, প্ৰায় 1000ৰো অধিক সেই গোলাঘাটত কোভিড-19 ৰোগী চিনাক্ত কৰা হৈছে আৰু এই গোলাঘাটৰ যি কাৰাগাৰ সেয়া কোভিড বক্স হিচাপে পৰিণত হৈছে। এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com, আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany, ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany, আমাক ফ'ল' কৰক টুইটাৰতো twitter.com/mynewsany, ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany। সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাইনিউজানী, লোকেল, ভোকেল এণ্ড গ্ল'বেল।